প্ৰায় 2টা সপ্তাহ গাড়ীত সোণাপুৰৰ পৰা গোৱালপাৰা হৈ পেলাই বঙাইগাঁও তাৰপিছত নলবাৰী হৈ পেলাই গৈ এতিয়া গৈ আহি পেলাই একেবাৰে পূবলৈ আহি পাইছোঁ লাইপুলি আৰু তিনচুকীয়া। বাট দ্য মষ্ট ইম্পৰ্টেণ্ট থিং ইজ ডেট চাহ গছ ৰোৱা শুনিছে, চাহ গছ উঠাই পেলাই চাহ পুলি উঘালি লাইপুলি অঞ্চলত প্ৰহ্লাদ হাজৰিকাকে ইত্যাদি কৰি কেইবাজনেও জলকীয়া ভোট জলকীয়াৰ খেতি কৰি প্ৰভূত উন্নতি কৰিছে। বি জলকীয়া কেনেকুৱা হ'ব? আই এম মানে খুব এক্সাইটেড গৈ চাবলৈ কি চবে চাহ গছ লগায়, ইয়াত চাহ গছ উঘালি কেনেকুৱা বা হ'ব? লেটছ গো টু লাইপুলি। আপোনাৰ হাজৰিকা মাক নেকি? বাকীবিলাক কি ভতিজা নেকি? হাজৰিকা কি হয়? পৰিয়াল। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰহ্লাদ হাজৰিকা। আৰু তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰহ্লাদ হাজৰিকা। দুটা সম্পৰ্কত নে চিধা চিধি নহয়, মোৰ দুটাই ল'ৰা হয়। গাঁওখনৰ নাম কি? মাটিয়াখানা গাঁও, জিলা তিনচুকীয়া। মই জানিব পাৰিছোঁ যে এই অঞ্চলটোত ভোট জলকীয়াৰ খেতি ভাল হৈছে আৰু ভালকৈ কৰে, ক'ৰবাত চাহ খেতিতকৈও ভাল কৰা বুলি শুনিছোঁ। সেইকাৰণে মোৰ বন্ধু অনিৰুদ্ধ গোস্বামী আৰু মই আহিছোঁ জানিবৰ কাৰণে। অনিৰুদ্ধও কিছু কথা সুধিব, ময়ো সুধিম আৰু আমি আড্ডা মাৰ নিচে কথাখিনি পাতিম। কেতিয়া আৰম্ভ কৰিলে খেতিটো? মোৰতো সৰুৰ পৰাই কৰা হয়। সৰুৰ পৰা মানে ধৰ আমি এম ভি স্কুলত পঢ়ি থকাৰ পৰা মই কৰিছিলোঁ। তেতিয়া মানে ব্যৱসায় প্ৰতি এনেকৈ নহয়, খুব বেছি মানে 100-150 এনেকৈ ওলোঁ। গাঁৱৰে এজন বেপাৰী আহে 6-7 কেজি ওলাই তেনেকৈ নিয়ে। সেই সময়ত ভোট জলকীয়া ৰুলে নে চাহ ৰুলে? প্ৰথমতে মোৰ চাহ আছিলে। কোনটো চাহ? সেইটো আপোনাৰ আমি সৰু অৱস্থাত আমাৰ ককাইদেউ আছিলে, ককাইদেউ চাহ লগাইছিলে। তাৰপৰা চাহ গোটেই বাগানটো বাৰীটো চব চাৰাই আছিলে। তো খালী মাটি নাই, সেই খালী মাটি অলপমান আছিলে মানে, তাতে মই সেই চব্জি খেতি কৰোঁ, লাই, কবি, মূলা এনেকুৱা কৰোঁ। লগতে ভোট জলকীয়া 2-এজোপা লগাওঁ, তেনেকৈয়ে সেই জলকীয়া কৰিছিলোঁ। তেওঁ যে কৈছে চাহতকৈও ভাল, এই অংকটো মোক কেনেকুৱা ধৰণৰ কি ভাল মানে এইটো বস্তু আমাৰ ভোট জলকীয়াত এইটো চাহ এবিঘা চাহত আপুনি যিমানটো উৎপাদন পাব, তাত খৰচা যিমান হয়, প্লাকিঙৰ পৰা আদি কৰি মেডিচিন আৰু ৰাসায়নিক সাৰবিলাক যিমান প্ৰয়োজন হয়, ভোট জলকীয়াত অলপ কম প্ৰয়োজন হয়। সেইটো কাৰণে ইয়াত উৎপাদনটো বেছি হয়। 1 বিঘাত চাহত আপুনি যদি 50-60 হাজাৰ টকা পায়, ইয়াত আপুনি 1 লাখ 1.5 লাখ টকা পাব 1 বিঘাত। বুলেট নহয়, নাম্বাৰটো বুলেটৰ কিবা এটা মডেল থাকে ন? চিগনেল হয় এখন ক্লাছিকখন, সেইফালে এখন নতুন গাড়ী, সেইবিলাক ভোট জলকীয়াৰ অৱদান নেকি? চব ভোট জলকীয়া। মই যি দেখিছে মানে চব ভোট জলকীয়া, ঘৰৰ ভোট জলকীয়া। আমি সৰুতেতো বজাৰ ঘাট কৰি মানে ধৰ তামোল পাণৰ দেউতাই বজাৰ কৰি তেনেকৈ সেইখিনি কৰিছিলোঁ। যেতিয়াৰ পৰা মই ভোট জলকীয়াত আহিছোঁ, এইখিনি ভোট জলকীয়াতে কোৱা চব। সেই প্ৰকাণ্ড গেটখন, সেইখন চব ভোট জলকীয়া। ওচৰৰ ৰাইজে চবে দেখিছে, চব ভোট জলকীয়াৰ ওপৰতে। অকল মই ভোট জলকীয়া খেতিয়ে নহয়, ভোট জলকীয়াটো মানে কালেকশ্যনো কৰোঁ। গাঁৱৰ গোটেই জলকীয়াবোৰ মানে খেতি আনি মই আকৌ মানে বজাৰলৈ পঠাওঁ। যোৱা বছৰ মানে মই আৰু নাগালেণ্ড ছিজনতো নাগালেণ্ডৰ পৰা মাল আনো। নাগালেণ্ডৰ পৰা আমাৰ ধৰ এতিয়া অফ ছিজনত আমাৰ ইয়াত মানে ধৰ আগষ্ট ছেপ্টেম্বৰত শেষ হৈ যাব। তাৰপৰা অক্টোবৰ নৱেম্বৰৰ পৰা আমাৰ নাগালেণ্ডৰ পৰা মাল আহে। সেইটো আমাৰ মানে ডিব্ৰুগড়, তাৰপৰা তিনচুকীয়া এইবিলাকত আমি বজাৰবিলাকত মোক আহি চেনেল আছে, বজাৰ বেপাৰীবিলাকত দিওঁগৈ। সিহঁতি মানে কোনোবাই 2 কুইণ্টেল 1.5 কুইণ্টেল এনেকৈ সিহঁতি আকৌ মানে খুচুৰা বিক্ৰী কৰে, খুচুৰা পেক দিয়ে, মই হ'লচেল দিওঁ। এই বস্তুটো মই ধৰ কাষ্টমাৰ, মই যে গৈ 3টা কিনি আনো 4টা কিনি আনো, সেইটো চিষ্টেমত যায় নে কিবা আচাৰ তাচাৰৰ কাৰণে? এইখিনি যিখিনি বজাৰত দিয়া হয় সেইখিনি চব মানে মোৰ নিচিনা 4টা কিনি আনো যে আমি ডিব্ৰুগড় এজনৰ বেপাৰী আছে, তাক দিওঁ মালিয়া বুলি কয়, অভাৱিত থাকে, তেখেতে মানে 2 কুইণ্টেললৈকে লয়। তো সেইখিনি মানে আকৌ তাৰ পৰা মানে ডিব্ৰুগড় গোটেই বজাৰ বেপাৰীবিলাকে কোনোবা 5 কেজি 10 কেজি তাৰপৰা নিয়েহি মানে নি পেলাই তোমাৰ মোৰ ঘৰত বাহি প্লেটলৈকে পৰে। বীজ জলকীয়া বস্তুটো এনেকুৱা ন, আপোনাৰ বেমাৰ যিটো আছে ন, মই সেইটো ক'ব বিচাৰিছোঁ।
সেইটো লাহে এই গছজোপাটো এই বহুত বেমাৰটো বেমাৰ। যদি কিন্তু আপোনাৰ লাগিলে তাৰমানে- আপুনি এনেকুৱা বস্তু আপুনি যিমান ইনষ্টেক্টিচাইড ফাংগিচাইড এইবিলাক যিমান আপুনি মাৰিব কিন্তু কণ্ট্ৰল কৰিবলৈ দিগদাৰ হৈ যায় এতিয়া আমাৰ 2 এজোপা আৰম্ভ হৈছে আমি নিজে খেতি কৰি থাকোঁ যদি বছৰ কিন্তু ইয়াৰ কোনো ঔষধ ওলোৱা নাই আজিলৈকে নিজে চাহ খেতি কৰোঁ লোকৰ ধান গুচাই পেলাই চাহ খেতি কৰিছোঁ ইয়াত প্ৰহ্লাদ হাজৰিকা এতিয়া আৰু ভোট জলকীয়াৰ ইকনমিক্সটো ইমান ডাঙৰ মই ভবা নাছিলোঁ মানে কি যেনেকৈ আমি টেকন'লজিৰ ক্ষেত্ৰত কওঁ আগতে সেই ফ্লপি আছিলে ফ্লপিৰ পৰা CD হ'ল CD পৰা এতিয়া পেনড্ৰাইভৰ পৰা এতিয়া হাৰ্ড ডিস্কৰ পৰা আপোনাৰ হেৰি গ'ল গুগল মানে আপোনাৰ সেই ক্লাউড এনেকৈ এই চাহৰ ধান উঠাই চাহ উঠাই এতিয়া ভোট জলকীয়া বা জলকীয়া এগেইন মানে ভোট জলকীয়াৰ ইকনমিক্সটো উজনি অসমৰ বিশেষকৈ তিনিচুকীয়া অঞ্চলত ইমান ধুনীয়াকৈ কৰিছেগৈ আই এম ৰিয়েলি প্ৰাউড যে অকল চাহৰ ওপৰত মনোটনি এটা ক্ৰপৰ নিচিনা হৈ গৈছিলে আৰু ভেৰিয়েশ্যন আনিব পাৰিছে আৰু তাতকৈ বেছি পইচা পায় 3x বেছি মানে 3 গুণ বেছি এনেকুৱা পইচা মানে পাইছে return আৰু পাই আছে ভোট জলকীয়াটো এতিয়া জনপ্ৰিয়টো হৈছে এই অসমত সদায় খাইছিলে এতিয়া গৈ আছে সেইফালে পশ্চিমলৈ অৰ্থাৎ বাকী ভাৰতবৰ্ষৰ মানুহ সেনেকুৱা জ্বলা ভোট জলকীয়া খাবলৈ বিচাৰে আৰু সেইকাৰণে লাই পুলি গ্ৰেট পুলি এইখিনি মই নাৰ্চাৰী কৰা হয় পুলি অলপমান কিমান কৰা এবছৰ 4,80,000 পুলি গৈছে টোটেল মানে এনেকুৱা পুলিটো নহয় এইটো যি ডাইৰেক্ট বেডৰ পৰা উঠাই দিয়া পুলিটো এনেকুৱা পুলি মানে পেকেটত দিয়া পুলি 14,000 পুলি বিকিছোঁ এইটো দাম কিমান সেইটো 5 টকা বিকিছোঁ আৰু সেইটো 1.5 টকা এইবোৰ কি হয় এইবোৰ জলকীয়া নিজে ৰুবৰ কাৰণে কৈছিলোঁ এইখিনি এইটো বিক্ৰী কৰা নাই এইটো বিক্ৰী কৰিবলৈ কিমান যাব এইটো আপোনাৰ 20 টকামান ল'ব লাগিব তোমাৰ এই তাৰমানে তোমাৰ এইফালৰ পৰা প্ৰায় 4.5 লাখ 5 লাখ মান আহে তুমি নাৰ্চাৰী কৰিছা হয় মানে তোমালোকৰ এই পৰিয়ালটো বা এই গাঁওখনেই মেক্সিমাম এই ধৰণৰ পুলি এই অঞ্চলটোত দি আছে এই পৰিৱেশটো কিমান দিনৰ পৰা হৈ আছে এইটো আজি 10-15 বছৰমানে হ'ল কাৰণ মই কোৱা নাছিলোঁ তেতিয়া আমাৰ এই অকণ আগলৈ কৈছিলে তেতিয়া আমাৰ 40-50 পইচা বিক্ৰী কৰি আছিলে সেইটো পৰা মই কিনা মনত আছে মানে আজি 15 বছৰমান আগৰ কথা নহয় এনেকৈ তুমি কাষৰ ঘৰে অমুক ঘৰে এনেকৈ ভোট জলকীয়া কৰি পেলাই যেনেকৈ চাহৰ খেতি এটা পৰিৱেশ হয় এই গাঁওখনত এটা ভাল পৰিৱেশ হৈছে সেই পৰিৱেশটো 10-15 বছৰ আগৰ পৰা চলি আছে তেতিয়া মানে কম কৈছিলে এতিয়া সেই মই যদি বেছি মাটিয়াখানা বুলি ক'লে মানে ডিব্ৰুগড় বজাৰত মাটিয়াখানা জলকীয়াই যায় কিয় মাটিয়াখানাত হয় কিয় বাকী বেলেগ অঞ্চলত নহয় আমাৰ মাটিয়াখানা অঞ্চলটো অলপ ওখ আৰু মানে প্ৰক্ৰিয়া টাইপৰ মাটিটো ভাল জেকা মাটি এতিয়া ধৰক আপোনাৰ এই লাইপুলি অঞ্চলৰ অকণমান এইফালে অঞ্চলত এইটো অঞ্চলৰ মাটিবিলাক অলপ বোকা টাইপ মানে পানীটো ধৰি ৰাখে আমাৰ মাটিটো গৈ থাকিব লাগিব পানীটো কিন্তু মই তাজ্জুব মানে লোকে মানে জংঘল কাটি বাগান বনাই আছে আৰু তোমালোকে বাগান কাটি জলকীয়া মানে মই একদম তাজ্জুব মানিছোঁ ইয়াত দেখিছোঁ মই এনেকৈ মাজে মাজে ৰৌকে আছে তাৰ মানে মতলবটো কি এইবাৰ ইয়াৰ পৰা এইখিনি লাহেকৈ অহা বছৰ এইখিনি উঠি যাব উঠাই দিবা এই ৰৌটো দেখিছোঁ তাৰমানে এইফালে এটা ৰৌ মানে দুটা এৰি এটা ভোট জলকীয়া নহয় জানো কথাটো তেনেকুৱা নহয় জানো এইটো প্লাকিং মানে প্লাকিঙৰ কাৰণে থৈ দিয়া হয় গলিটো থোৱা হ'ব সেই প্লাকিংটো পাতো মানে হ'ব সাৰ দিলেও এইখিনি দিয়া হয় নেকি এইফালে দিয়া হয় চাহৰ সাৰ দিলেও আপোনাৰ এইখিনি দিব লাগিব ভোট জলকীয়া সাৰটো এইফালে আপোনাৰ ৰিং কৰি দিওঁ ভোট জলকীয়াত ইমান সাৰ নিদিয়ে এবাৰে দিওঁ আমি গোবৰ সাৰ পোৱা দিছোঁ পানী পালে আপোনাৰ বহুত ধুনীয়া হৈ উঠিব আমি কম্পোজ আৰু কেঁচুমাৰ গোবৰ আৰু কেঁচুমাৰ দি দিয়া হৈছে গোবৰতে সেইটো দি দিয়াৰ পিছত এতিয়া মানে আৰু একবাৰ দিলে DAP আপোনাৰ দি দিলে হৈ যাব তাৰপিছত আৰু মাটি চপাই দিব লাগিব ওখকৈ আৰু বেলেগ কিবা দিয়া নেকি ছাৰ DAP দিয়া DAP দিয়া unusual thing I've never seen something like this in my life এইটো মই ক'লো নহয় মানে ব্যৱসায় ভিত্তিত মানে সৰহকৈ নকৰে কোনো সেই সৰহকৈ কৰিলে সেই ছাকচেছ হ'ব নোৱাৰে যে এবিঘা এনেকৈ মানে প্ৰত্যেকৰ ঘৰতে পাব আপুনি এতিয়া ওলাই গ'লে দেখিব এইজনৰ ঘৰতো আছে সেইজনৰ ঘৰত প্ৰত্যেকৰ ঘৰতে আপুনি এশজোপা হ'লেও পাব সেইটোৱে মোক লাগে এখন বহুত ভাল শব্দ কৈছে এখন ভোট জলকীয়াৰ গাঁও হয় মানে সেইটোৱে মই ভাল পাইছোঁ মানে চোৱা না চকুটো বলি গোটেই হোৰাইজনটো চোৱা এই বাঁহনি এইফালে হ'ল চাহপাত ভোট জলকীয়া সেইফালে সৰু আকৌ ক্ষুদ্ৰ চাহ খেতিয়ক পিছফালে চাহ খেতিয়ক ভোট জলকীয়া ঘূৰি গৈ থাকে এইফালে আকৌ সেইখিনি ভোট জলকীয়া এওঁ বি জলকীয়া কয় কিন্তু সেইটো মই কনফাৰ্ম দেই এই কথাটো ভাল লাগে বি জলকীয়া বুলি কয় আজি আমাৰ এই যাত্ৰাৰ একেবাৰে শেষটো দিন ইম'চনেলি খুবেই এটা আমাৰ কাৰণে বহুতো দৰকাৰী কাৰণ 1750 কিলোমিটাৰ মানৰ এই যাত্ৰা আজি ঘূৰি চাইছিলোঁ সেই দিনকেইটাত বোধকৰি আমিয়ে এনেকুৱা চাগে প্ৰথম মানুহ হ'ম যোনে এই গ্ৰাম্যাঞ্চলত থকা বা গ্ৰাম্যাঞ্চলৰ কাষৰ কিছু চহৰীয়া অঞ্চলত থকা যোনে জীৱিকা উপাৰ্জনৰ কাৰণে বেলেগ বেলেগ ধৰণৰ
উদ্যোগ কৰি আছে কাম কৰি আছে তেওঁলোকে কামৰ দ্বাৰা এটা সাংঘাতিক ৰিভলিউশ্যন আনিছে নিজৰ এৰিয়াত বা সেই অঞ্চলত তেনেকুৱা মানুহক বিচাৰি গুৱাহাটীৰ পৰা গোৱালপাৰা হৈ বঙাইগাঁৱৰ পৰা এতিয়া দুলীয়াজানৰ পৰা তিনিচুকীয়া চাবুৱা হৈ শেষ কৰিম দিছ ইজ এন মোৰ কাৰণেতো এটা সাংঘাতিক বেছি ইম'চনেল আৰু ভূত এণ্ড আই থিংক ইজ এন অলছ এন এপিক জাৰ্ণি মই ভবা নাই যে ইট উইল বি চ' ইণ্টেন্স চ' ইম'চনেলি চাৰ্জড এণ্ড তাতে ইট উইল বি চ' হাম্বলিং ইন টাৰ্মছ অফ নলেজ অসমক পুনৰ এবাৰ চাবৰ কাৰণে যি যাত্ৰা কৰিছোঁ আৰু মাত্ৰ এটা ডেষ্টিনেশ্যন দুখ লাগিছে দুখ লাগিছে want to start all over again maybe but তাৰ আগতে দাদা এইটো মানে চাবলগীয়া বস্তু যে এই ভূত জলকীয়া যোনটো আমি এক্সপিৰিয়েঞ্চ কৰিলোঁ তাৰ যোনটো ৱৰ্ষ্ট অফ ভূত জলকীয়া এটা তিনিচুকীয়াত এটা ফুড প্ৰচেছিং ইউনিটো যে চলি আছে বেষ্ট অফ বেষ্টটো আমি খাই আছোঁ কিনি আছোঁ এক্সপৰ্ট হৈ আছে দিছ ইজ গোইং টু বি গেম চেঞ্জাৰ মই আকৌ কৈছোঁ প্ৰত্যেকটো এইটো আহি পেলাই 25 নম্বৰ ঠাই ইয়াৰ পিছত আমি যামগৈ বাইদেউ আমাৰ দীপালী কৈৰিচলি যাম চাবুৱাত কিন্তু মই কৈছোঁ প্ৰত্যেকটো স্থানতে প্ৰত্যেক দিনাখনে প্ৰত্যেকটো বেলাতে একোটা মানুহক লগ পাই যোৱা আজি 12-13 দিন আমি গাড়ী চলাই অসমৰ ঊৰ্ধ্বপৰ্যলৈ কৈছোঁ প্ৰায় 1500 কিলোমিটাৰ গাড়ী চলাইছোঁ আৰু এভৰিথিং ইজ এ নিউ এডুকেশ্যন প্ৰত্যেকবাৰ আমি প্ৰত্যেক দিনাখনে মই আৰু অনিৰুদ্ধ সংকল্প লৈছোঁ প্ৰত্যেক ৰাতিপুৱাই যে আমি পাৰিলে আকৌ চেষ্টা কৰিম ইটছ এ ডিফিকাল্ট থিং টু গেট 15 দিন আমাৰ ঘৰৰ সকলো কাম বাদ দি অফিচৰ সকলো কাম বাদ দি ওলাই অহা টান কাম বাট ইজ এডুকেশ্যন ইজ এ নিউ লাইফ এণ্ড নিউ ইনস্পিৰেশ্যন চাব আমি যিকেইটা জেগালৈ গৈছোঁ গোটেইকেইটা এপিছ'ড চাব লুক ফৰৱাৰ্ড আপোনালোকৰ কিবা ছাজেশ্যন থাকক দি থাকক প্ৰত্যেকটো পিছত চাওকগৈ দিছ ইজ এন সৰু সেইকাৰণে মই ইউটিউবত বস্তুটো কৰা হৈছে আৰু কাৰণ যিয়ে কৈছোঁ যে দিছ ইজ এন ইনস্পিৰেশ্যন ফৰ ইয়'ৰ চেল্ফ মোৰ সমাজৰ সকলোৰ কাৰণে সেইকাৰণেই এই শব্দ কৰা হৈছে কনভেনশ্যনেল মিডিয়াক বাদ দি পেলাই এই ধৰণৰ ছিৰিজেৰে যাতে সকলোৱে অতি সহজৰে এই ধৰণৰ ষ্টৰী চাই ইনস্পায়াৰ হ'ব পাৰে